হোৱাট ইজ এফিলিয়েট মাৰ্কেটিং, এফিলিয়েট মাৰ্কেটিংনো কি বস্তু, সেই বিষয়ে এই ভিডিঅ'টোত আপোনাৰ লগত মই এই ভিডিঅ'টোত আলোচনা কৰিম। চ' জানো আহক এই ভিডিঅ'টোত আমি এফিলিয়েট মাৰ্কেটিংনো কি। চ' এফিলিয়েট মাৰ্কেটিং হৈছে এটা কোম্পানী ফালৰ পৰা বা এজন ব্যক্তিৰ পৰা এটা সামগ্ৰী আপুনি যদি প্ৰচাৰ কৰে আপোনাৰ গ্ৰাহকলৈ, আৰু সেই গ্ৰাহকজনে যদি আপোনাৰ আপুনি যিটো সামগ্ৰী প্ৰচাৰ কৰিছিলে সেইটো বাই কৰি লয়, প্ৰচেছ কৰি লয়, তেতিয়াহ'লে সেই বাই কৰা সামগ্ৰীটোৰ যিমান প্ৰাইচ আছিল তাৰে কিছু পাৰ্চেণ্টেজ হিচাপে আপোনাক কমিছন দিয়ে এই কোম্পানীটোৰ ফালৰ পৰা, ঠিক আছে। সেইটোকে কয় সাধাৰণতে এফিলিয়েট মাৰ্কেটিং। চাওক বন্ধুসকল, আপোনালোকে যদি এফিলিয়েট মাৰ্কেটিঙৰ পৰা পইচা ইনকাম কৰিব বিচাৰিছে, কমিছন ইনকাম কৰিব বিচাৰিছে প্ৰতি মাহে, তেতিয়াহ'লে কেনেকৈ কৰিব। বিশেষকৈ আমি এফিলিয়েট মাৰ্কেটিঙৰ পৰা পইচা ইনকাম কৰিব গ'লে আমি এটা প্লেটফৰ্ম বা এটা ডাইৰেক্ট ৱেবছাইটত, ধৰি লওক এমেজন, ফ্লিপকাৰ্ট বা এনেকুৱা এটা ডাইৰেক্ট ৱেবছাইট বা এটা প্লেটফৰ্ম বা এটা এপত যাওঁ, তাত জইন হৈ পেলাই আমি এই নেক্সট প্ৰচেছখিনি কৰিব পাৰোঁ, যেনে সামগ্ৰীটো প্ৰমোট কৰা, মানে প্ৰচেছ কৰা, এটা গ্ৰাহকলৈ শ্বেয়াৰ কৰি দিয়া, আৰু গ্ৰাহকে আপোনাৰ থ্ৰুৱেদি সেই সামগ্ৰীটো বাই কৰাটো এটা ইণ্ডিকেটৰ পাই যায়, মানে ন'টিফিকেশ্যন পাই যায় সেই কোম্পানীটোৱে বা এপটোৱে বা যিটো প্লেটফৰ্মে, ঠিক আছে। সেইটো কৰিবৰ কাৰণে আপুনি এটা প্লেটফৰ্মত গৈ পেলাই জইন হ'ব লাগিব, এখন ফৰ্ম ফিল আপ কৰিব লাগিব, অনলাইনতে গোটেই প্ৰচেছখিনি অনলাইনতে হয়, ঠিক আছে। চ' আপুনি ফৰ্ম এখন ফিল আপ কৰিব লাগিব, আপোনাক সুধিব, আপুনি আপোনাৰ নাম, এজ, মোবাইল নম্বৰ, ইমেইল আইডি এনেকুৱা সুধিব, আৰু আপোনাক এটা সুধিব পাৰে যে আপোনাৰ ৱেবছাইট আছেনে নাই, বা আপোনাৰ ইউটিউব চেনেল আছেনে নাই, ফেচবুক পেজ আছেনে নাই, আৰু বা ইনষ্টাগ্ৰাম পেজ আছেনে নাই, লিংকডইন আছেনে নাই, এনেকুৱাবিলাক সুধিব পাৰে, ঠিক আছে। আপোনাৰ ছ'চিয়েল মিডিয়া প্ৰফাইল আছেনে নাই, আৰু সেয়াও ওলামোলা ছ'চিয়েল মিডিয়া প্ৰফাইল হ'লে নহ'ব, তাত 20,000-10,000 এনেকুৱা ফলোৱাৰ্ছ হ'লেহে আপোনাক এফিলিয়েটৰ মানিব, ঠিক আছে। তেওঁলোকে সেই ফৰ্মখন আপোনাক এপ্ৰুভ কৰি দিব, নতুবা আপুনি যদি কম 10-20 বা 100 ফলোৱাৰ্ছ লৈ এপ্লাই কৰিব যায় তেতিয়া আপোনাক ৰিজেক্ট কৰি দিব, ঠিক আছে। সেয়েহে মই এনেকুৱা এটা এপ বিচাৰি আনিছোঁ য'ত আপোনাক কোনো ফলোৱাৰ্ছ বা কোনো পেজ দৰকাৰ নাই, ঠিক আছে। আপুনি ডাইৰেক্ট গৈ সেই আপোনাৰ মোবাইল নম্বৰ বা ইমেইল আইডি এটা দি পেলাই আপুনি ডাইৰেক্ট জইন কৰিব পাৰিব, আৰু যিকোনো প্লেটফৰ্মৰ যিকোনো কোম্পেনীৰ সামগ্ৰী আপুনি প্ৰচাৰ কৰি ইনকাম কৰিব পাৰিব। যদিহে বন্ধুসকল আপোনালোকে এফিলিয়েট মাৰ্কেটিঙৰ দ্বাৰা ইনকাম কৰিব বিচাৰিছে, তেতিয়াহ'লে মই এটা ছাজেষ্ট কৰিম প্লেটফৰ্ম, সেই প্লেটফৰ্মটোৰ নাম হৈছে আনকৰো। মই এই আনকৰো এপটোৰ লৈ এটা ভিডিঅ' অলৰেডি বনাই ৰাখিছোঁ, তেতিয়াহ'লে মই এই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি ৰাখিম, যদি আপোনালোকে জইন কৰিব বিচাৰিছে আনকৰো এপটোত, সেই এই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি ৰাখিম ভিডিঅ'টো লিংক আৰু আনকৰো এপটোৰ লিংক, ঠিক আছে। তাত গৈ পেলাই আপুনি ডিটেইলছভাৱে জানিব পাৰিব আনকৰো এপটোৰ লগত কেনেকৈ কাম কৰিব লাগে, ঠিক আছে। মই কৈছোঁ বাৰু, কিন্তু আপুনি তাত ডিটেইলছভাৱে জানিব পাৰিব, ঠিক আছে। চ' বন্ধুসকল, আমি জানিলোঁ হোৱাট ইজ এফিলিয়েট মাৰ্কেটিং, এফিলিয়েট মাৰ্কেটিঙৰ বিষয়ে জানিলোঁ, এফিলিয়েট মাৰ্কেটিং ক'ৰ পৰা ষ্টাৰ্ট কৰিব লাগে আৰু কোনটো প্লেটফৰ্মত জইন হৈ আমি কাম কৰিব লাগে সেইখিনি বিষয়ে আমি অলপ ডিটেইলভাৱে বেছিকভাৱে জানিলোঁ। আৰু যদি এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে আপোনালোকে জানে এই ভিডিঅ'টোত কি কৰিব লাগে। থেংক ইউ ছ' মাছ এই ভিডিঅ'টো চোৱাৰ বাবে। আৰু যদি দীপুনাথ ইউটিউব চেনেলটো চাই ভাল লাগিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি লওক, যাতে মই নতুন নতুন ভিডিঅ' দি থাকিলে আপোনালোকৰ দ্বাৰা মিছ হৈ নাযায়। থেংক ইউ ছ' মাছ, বাই বাই।